প্ৰিয় গণবানাবিসকল, পুনৰ সংঘটিত হৈছে ভয়ংকৰ ঘটনা। ঘটনাটোৰ সবিশেষ জানিবলৈ অনুগ্ৰহ কৰি ভিডিঅ'টো শেষলৈকে চাই থাকিব, আৰু যদি ভিডিঅ'টো ভাল লাগে ভিডিঅ'টোত এটা লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। বলকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। প্ৰিয় গণবানাবিসকল, এটা অতি কৰুণ ঘটনা সংঘটিত হৈছে। মাজনিশা হস্পিটেলত সংঘটিত হৈছে এক ভয়ংকৰ অগ্নিকাণ্ড, য'ত প্ৰাণ গ'ল চিকিৎসকসহ দম্পতীৰো। 5খনকৈ অগ্নি নিৰ্বাপন বাহিনীৰ গাড়ী উপস্থিত হৈ জুই নিৰ্বাপনত নামি পৰে। জানিব পৰা মতে হস্পিটেলৰ 2টা মহলাৰ পৰা 9জনকৈ লোকক জীৱন্তে উদ্ধাৰ কৰিবলৈ সক্ষম হয়, যদিও ইতিমধ্যে 6জন লোকৰ প্ৰাণহানি হয়। বৈদ্যুতিক বিজুতিৰ বাবেই এই অগ্নিকাণ্ড সংঘটিত হৈছে বুলি জানিব পৰা গৈছে। এই ঘটনা সংঘটিত হৈছে ঝাৰখণ্ডৰ ধনবাদত। বন্ধু বান্ধৱীসকল, ভিডিঅ'ৰ শেষত মৃত চিকিৎসকসহ দম্পতীৰ আত্মাই যেন চিৰশান্তি লাভ কৰে তাৰেই কামনা কৰিছোঁ। শেষত আপোনালোকক জনাওঁ যে আমাৰ এই চেনেলটোৰ মাধ্যমেৰে অসমৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ বচা বচা খবৰসমূহৰ লগতে অসমৰ জনপ্ৰিয় অভিনেতা অভিনেত্ৰীসকলৰ যিকোনো খবৰসমূহ পাই থাকিবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা ঘণ্টাটো দবাই অল অপশ্যনটো ক্লিক কৰি ৰাখে যেন। ধন্যবাদ।